নমস্কাৰ আপোনালোকে চাই আছে E-PATHSHALA ইউটিউব চেনেল। আজি এই যে ভিডিঅ' আছে এই ভিডিঅ'টোত মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ যে যিসকল আমাৰ বন্ধু বান্ধৱীয়ে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ Assam ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2023 অধীনত পদসমূহত আবেদন কৰিছিলে তেওঁলোকৰ যদি এপ্লাই কৰোঁতে কিবা ভুল হৈছিলে তেতিয়া তেওঁলোকে কেনেকৈ কাৰেকশ্যন কৰিব লাগিব। গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণ হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া হওকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাওক অনলাইনত আপোনালোকে আপোনালোকৰ যি ডিটেইলছ আছে ডিটেইলছসমূহ কাৰেকশ্যন কৰিবৰ বাবে এই ৱেবছাইটটোলৈকে আহিব লাগিব। লিংক আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব। ইয়াত আপোনালোকৰ ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ থাৰ্ড ক্লাছ 3 পোষ্ট আৰু ইয়াত 4 পোষ্টত আছে। যদিহে চতুৰ্থ বৰ্গত কাৰেকশ্যন কৰিব বিচাৰে ইয়াত কৰিব আৰু যদি থাৰ্ড গ্ৰেডত কিবা ভুল হৈছে তেতিয়াহ'লে ইয়াত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে ক্লিক হেয়াৰত জাষ্ট ক্লিক কৰিব। এনেকুৱা ধৰণৰ এটা আকৌ কি পাব ইণ্টাৰফেচ পাব। ইয়াত আপোনালোকৰ চাওক লগইন ইয়াত যিটো আছে লগইন অপশ্যন এই লগইন অপশ্যনত ক্লিক কৰিব। এপ্লিকেশ্যন নম্বৰ দিব পাছৱৰ্ড দিব দি লগইনত ক্লিক কৰিব। এতিয়া আপোনালোকে ইয়াত চাওক লগইন কৰাৰ পিছত ইয়াত আপোনালোকে এটা অপশ্যন পাব সেইটো হৈছে এডিট প্ৰফাইল। ঠিক আছে ইয়াত কি অপশ্যন পাইছে এডিট প্ৰফাইল। এডিট প্ৰফাইলত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ কি কৰিব আপোনালোকৰ যিটো ৰেজিষ্টাৰ মোবাইল নম্বৰ আছে ৰেজিষ্টাৰ মোবাইল নম্বৰত আপোনালোকৰ এটা OTP যাব। গতিকে এতিয়া আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যিটো মোবাইল আছে সেই মোবাইলটোত যিটো OTP গৈছে সেই OTPটো আপোনালোকে ইয়াত কি কৰিব লাগিব এন্ট্ৰি কৰিব লাগিব। এন্ট্ৰি কৰি ভেৰিফাই যিটো OTP অপশ্যন আপোনালোকে ইয়াত দেখিছে এই ভেৰিফাই OTP অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব। ভেৰিফাই OTPত ক্লিক কৰাৰ পিছত আপোনালোকৰ এই যি OTP আছে OTPটো আপোনালোকৰ কি হ'ব ভেৰিফাই হ'ব। ভেৰিফাই হোৱাৰ পিছত আপোনালোকৰ যি পেজ থাকিব অৰ্থাৎ যিখন আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম থাকিব সেই ফৰ্মখন আপোনালোকৰ আগত অপেন হ'ব। ইয়াত আপোনালোকে এতিয়া কি কৰিব পাৰিব আপোনালোকৰ যিটো ভুল হৈছিলে সেই ভুল হোৱা ডিটেইলছটো ইয়াত আপোনালোকে কাৰেক্ট কৰিব পাৰিব। ইয়াতে মই আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ যে এই যি কাৰেকশ্যন থাকিব এই কাৰেকশ্যনত আপোনালোকে আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ ফটোগ্ৰাফ আৰু যিটো ছিগনেচাৰ আছে সেই ছিগনেচাৰটো আপোনালোকে কি কৰিব নোৱাৰে চেঞ্জ কৰিব নোৱাৰে। এতিয়া চেঞ্জ কৰিবৰ বাবে ইয়াত আপোনালোকৰ ইয়েছ আৰু নো অপশ্যন পাব। ইয়েছ কৰিলে আপোনালোকে চেঞ্জ কৰিব পাৰিব। নোট যদি ক্লিক কৰে তেতিয়াহ'লে আপোনালোকে ইয়াত কি কৰিব নোৱাৰে চেঞ্জ কৰিব নোৱাৰে। তাৰপিছত আপোনালোকে যদি অন্য কিবা কাৰেকশ্যন আছে কাৰেকশ্যনসমূহ আপোনালোকে একে পদ্ধতিৰে টাইপ কৰি কিনে কাৰেক্ট কৰিব পাৰিব। কাৰেক্ট কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব সেইটো মই এতিয়া দেখাই দিব বিচাৰিছোঁ। এতিয়া কাৰেকশ্যন কৰাৰ পিছত তলৰ পিনে অলপ স্ক্ৰল ডাউন কৰিব। ইয়াত দুটা অপশ্যন পাব এটা হৈছে আপডেট এটা হৈছে ভেৰিফাই টু প্ৰিভিউ। এতিয়া আমি প্ৰথমতে কি কৰিব লাগিব ভেৰিফাই টু প্ৰিভিউত আমি কি কৰিম প্ৰথমতে ক্লিক কৰিম। ভেৰিফাই টু প্ৰিভিউত ক্লিক কৰাৰ পিছত আমাৰ যিখন এপ্লিকেশ্যন ফৰ্ম আছে সেইখন আকৌ এনেকৈ অ'পেন হ'ব। ইয়াত আপোনালোকে আকৌ এবাৰ যি আপোনালোকৰ ডিটেইলছ আছে সেই ডিটেইলছসমূহ এবাৰ চাই ল'ব। এই ডিটেইলছসমূহ এবাৰ চোৱাৰ পিছত অ'কে বাটনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত তলত যিটো আপডেট বাটন আছে আপডেট বাটনত এবাৰ ক্লিক কৰি দিব। ইয়াত এটা পপআপ আহিব। পপআপত আপোনালোকক সোধা হৈছে যে আপোনালোকে আপডেট কৰিব বিচাৰে নে নিবিচাৰে। ইয়াত কেঞ্চেলো কৰিব পাৰে যদিহে কিবা মনত সন্দেহ আছে আৰু এবাৰ চাই ল'ব। যদিহে গোটেইখিনি ঠিকেই আছে তেতিয়াহ'লে আপোনালোকে যিটো আপডেট বাটন পাব তলৰ পিনে এই আপডেট বাটনত জাষ্ট আপোনালোকে ক্লিক কৰি দিব। অ'কেত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ ৰিডাইৰেক্ট হ'ব এনেকৈ পপআপ এটা অহাৰ পিছত ইয়াত আপোনালোকে দুটা অপশ্যন পাব এটা আছে ৰিপৰ্ট এটা আছে লক প্ৰফাইল। লক প্ৰফাইল কৰাৰ পিছত আপোনালোকে কোনো ধৰণৰ নেক্সট মডিফিকেশ্যন কৰিব নোৱাৰে। গতিকে আকৌ এবাৰ কনফাৰ্ম হোৱাৰ কাৰণে ৰিপৰ্টত ক্লিক কৰিব। ৰিপৰ্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম আছে সেইখন আকৌ আপোনালোকৰ আগত এনেকৈ অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত আপোনালোকে যদি গোটেইখিনি ঠিকে থাকে এইটো আপোনালোকে কাটি দিব বা এইটো আপোনালোকে ক্ল'জ কৰি দিব গোটেইখিনি এবাৰ ডিটেইলছ চোৱাৰ পিছত। তাৰপিছত ক্ল'জ কৰি দি ইয়াত আপোনালোকৰ যিটো লক প্ৰফাইল অপশ্যনটো পাব। ঠিক আছে এতিয়া মই এখন চেক কৰি আছোঁ। চেক কৰি হোৱাৰ পিছত মই যিটো লক প্ৰফাইল পাম সেই লক প্ৰফাইলত কি কৰিম ক্লিক কৰিম। গতিকে এখন মই এতিয়া ক্ল'জ কৰি ল'ম। ইয়াত দেখিছে এতিয়া আমি কি কৰিম লক কৰিম। তাৰপিছত অ'কেত ক্লিক কৰিম। এইটো আপোনালোকৰ এতিয়া কি হ'ব আকৌ ৰিডাইৰেক্ট কৰিব মোৰ প্ৰফাইললৈকে। প্ৰফাইলত এতিয়া মই আকৌ ৰিপৰ্টত আহিম। আহি এখন যি এপ্লিকেশ্যন ফৰ্ম আছে এপ্লিকেশ্যন ফৰ্মখন আহিব। এখন মই কি কৰিম এতিয়া ছেভ কৰিম বা প্ৰিণ্ট আউট ওলাই থৈ দিম। গতিকে এনেকৈ আপোনালোকে আপোনালোকৰ যি থাৰ্ড গ্ৰেড হওক বা ফ'ৰ্থ গ্ৰেড হওক যদি তাত এপ্লাই কৰোঁতে কিবা ভুল হৈছিলে তেতিয়াহ'লে এনেকৈ কাৰেকশ্যন কৰিব পাৰিব। গতিকে ভিডিঅ'টো যদি ইম্পৰ্টেণ্ট বুলি ভাবে আপোনালোকে তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত এই ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি দিব। লগতে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ বাবে নাপাহৰিব আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসম অভিযানত যদি প্ৰজেক্ট বা বিজনেছ ৰিপৰ্ট আমাৰ জৰিয়তে বনোৱাটো বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত হোৱাটছএপৰ লিংক দিয়া আছে। তাৰ আমাৰ লগত কণ্টেক্ট কৰি আপোনালোকৰ ৰিপৰ্টসমূহ বা প্ৰজেক্ট
প্ল্যানেই হওক বা বিজনেছ প্ল্যানেই হওক সেইটো আমাৰ জৰিয়তে বনাব পাৰে এবাৰ চাই ল'ব যদিহে বিচাৰে নিশ্চয় আমি আপোনালোকক সহায় কৰিবৰ বাবে চেষ্টা কৰিম